Bola. Hi, kwa. Hi. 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 Hi, this is joint dog. Mumu akam. Sissy. Akam joint dog. Sissy. Sissy no, akam joint dog. Bola. Huh? Hello, friends. Hi, this is joint dog. এতিয়া যে পথাৰৰ বতৰ আৰু মই উপস্থিত আছো হাই বোকাৰে লুতুৰি ফুতুৰি আৰু ইয়াত দেখিছে কঠীয়া তোলা হৈ গৈছে ইতিমধ্যে মাটি সকলো ৰোৱা হৈ গৈছে আৰু প্ৰায় শেষ হওঁ হৈ আছে আৰু এক বিঘামান আছে চ' ফ্ৰেণ্ডছ লাগি আছে মা লাগি আছে এহেঁতিকেইটা লাগি আছে সকলো লাগি আছে আমি সকলোবোৰ এতিয়া মাত্ৰ পথাৰত ব্যস্ত এতিয়া কঠীয়া চপাৰ কঠীয়া মানে তোলাৰ বতৰ কি সুন্দৰ বতৰ ৱাও ৱাও দিছ ইজ মাই মম মমে কি কৰি আছে দেখিছে কঠীয়া বান্ধি আছে আৰু এহেঁতি হাঁহি গৈ আছে দি আসাম জেডি ইউটিউবৰ চেনেলটো চাই থাকিব আৰু অসমৰ যি সংস্কৃতি স্বাভিমান মানে আমি অসমীয়া মানুহবিলাকে সদায় যিবিলাক ছবি মানে থাকে অসমীয়া মানুহৰ অসমৰ মানে যিবিলাক ছবি তাক সম্পূৰ্ণৰূপে ধৰি ৰাখিবলৈ চেষ্টা কৰিছোঁ চ' ফ্ৰেণ্ডছ আপোনালোকে এটা লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ যিহেতু আপোনালোকে সম্পদ কিছুমান ধৰি ৰাখি আপোনালোকৰ আৰু চ' ফ্ৰেণ্ডছ এনেকৈয়ে গৈ আছোঁ ইমান ধুনীয়া আজি এজাক বতাহ মাৰিছে কিমান ভাল লাগিছে পথাৰত থাকি চাৰিওপিনে দেখিছোঁ পথাৰৰ যি ধুনীয়া মনোমোহা দৃশ্য এই দৃশ্য সঁচাকৈ ক'ব লাগিব আৰু দেখিছে ল'ৰাটো এতিয়া পথাৰত ব্যস্ত ইউ ইউ মানে ইমান ভাল পাইছে দেখিছে নাই প্ৰকৃতিৰ আনন্দ উল্লাসৰ মাজত ইমান সুন্দৰ এখন ছবি মনোমোহা আৰু এই মনোমোহা ছবিবোৰৰ মাজত আমি সদায় অসমীয়া হিচাপে নিজকে যি গৰ্ব কৰোঁ বা যিটো আমি নিজকে টিভিটি ৰাখোঁ বা অসমীয়া সমাজখনৰ যি পৰম্পৰা সেই পৰম্পৰা যি মানে নিজৰ পাতত যাপন কৰি আহিছে খেতিৰ লগত সেই ক্ষতিৰ সম্পূৰ্ণ এখন ছবি মানে হাউচ অ' চুইট আমি গাঁৱৰ মানুহ আৰু গাঁৱৰ মানুহ আপোনালোকে জানেই সকলো ব্যস্ত আমি পথাৰৰ লগত এতিয়া বলা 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 হেয়া আইতা যাম আইতা বলা বলা হাই কোৱা হাই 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 দিছ ইজ জয়ন্ত অসম মোমো অসম অসম জয়ন্ত কোৱা চিচি নহয় অসম জয়ন্ত কোৱা বলা হা কি